বিজেপি নেতাৰ অত্যাচাৰৰ বাবেই আলফাত যোগদানৰ সিদ্ধান্ত এগৰাকী মহিলাৰ। নগাঁওৰক্ষী আটক কৰিলে শিপ্ৰা দত্ত নামৰ মহিলাগৰাকী। সামাজিক মাধ্যমত আলফাত যোগদানৰ কথা ঘোষণা কৰিছিল শিপ্ৰাই। বিজেপি নেতা তপন দাসৰ নিৰ্যাতনত ক্ষোভিত হৈ আলফাত যোগদানৰ সিদ্ধান্ত লৈছিল শিপ্ৰাই। নৱ বৰা নামৰ আন এজন যুৱককো গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। ফেচবুকত আলফাক সমৰ্থন দি পোষ্ট দিছিল নৱ বৰাই। বিজেপি নেতাৰ অত্যাচাৰৰ বাবে আলফাত যোগদানৰ সিদ্ধান্ত লৈছে এগৰাকী মহিলাই। নগাঁও আৰক্ষীয়ে আটক কৰিছে শিপ্ৰা দত্ত নামৰ মহিলাগৰাকীক। সামাজিক মাধ্যমত আলফাত যোগদানৰ কথা ঘোষণা কৰিছিল শিপ্ৰাই। বিজেপি নেতা তপন দাসৰ নিৰ্যাতনত ক্ষোভিত হৈ আলফাত যোগদানৰ সিদ্ধান্ত লৈছিল শিপ্ৰাই। মই বিজেপি তপন দাসে পুৰা অত্যাচাৰ কৰিছে, যোৱাবাৰ জেলত পঠাইছে মিছা কেছত হাহুকে মাৰ্ডাৰ কেছ কৰি পেলাই, যোৱাবাৰ মাৰ্ডাৰ কেছত মোক ফচাই পেলাই 12 দিন জেলত ৰাখিছে। এতিয়া কি কৰিছে আকৌ মোক দিছে এই বিজেপিৰ অত্যাচাৰে। বিজেপিৰ অত্যাচাৰে মই গৈ আছো। মই হা মই যেতিয়া আলফালৈ যাবলৈ খোজাই নাই, কিন্তু বিজেপিৰ অত্যাচাৰে মোক এনেকৈ কৰিছে। মই মোক মোক টুইটাৰৰ পৰা ফোন কৰিছে, সিহঁতে সব বুজি লৈছে, এপ্লিকেশ্যন লৈছে, কিন্তু এই ফেচবুকৰ পৰা মোক এনেকুৱা কৰিলে এইটো পুৰাপুৰি তপন দাসৰ চালাকি, পুৰাপুৰি তপন দাসৰ বদমাচি হয়। বিজেপিৰ যুগুতি আমাৰ খালি আপোনাৰ আপোনাৰ পত্নীয়ে কালফালৈ যোৱা বুলি কৈছে, মই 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 আপোনাৰ কি কাৰণে দিব লাগিব? তেওঁ আবেগিক হৈ পেলাই দিছিলে পোষ্টটো। তেওঁ কি হ'ল, তেওঁ এবাৰ 12 দিন জেল খাটিছিলে। তেওঁ কৈছে মই নিৰ্দোষী, মই জেল খাটিছিলোঁ, সেইকাৰণে তেওঁ আবেগিক হৈ পেলাই পোষ্টটো দিছিলে। তেওঁ কৈছে মই পোষ্টটো মোৰ আবেগিক হৈ দিছোঁ, মই সবফালে কি সহায় বিচাৰিছোঁ, মোৰ কোনোফালে সহায় পোৱা নাই। মানে সেই আবেগিক মানে কিবা ঘৰুৱা কেছৰ কাৰণে তেওঁ জেল খাটিছিলে 12 দিন। তেওঁ মানে তেওঁ সব জেগাত দৌৰি পেলাই আবেগিক হৈ পেলাই কেছটো ইটো দিছে। নাই নাই নাই, তেনেকুৱা আলফালৈ যোৱাৰ সিদ্ধান্ত লোৱা নাই। কিবা এটা পোষ্ট কৰিছিলে, তেখেতক আটক কৰিছে। গুৱাহাটী মোৰ ছেক্ৰেটেৰিয়েটৰ কোৱাৰ্টাৰৰ পৰা আনিছে, আজি ৰাতিপুৱা 6টামানত আনিছে। মই জনসংযোগৰ চাকৰি কৰোঁ, জনসংযোগ ডি আই পি আৰ পাব্লিক চিটি ছুপাৰিণ্টেণ্ট হয়। তেখেতে একো নকৰে, তেওঁ এম এ পাছ, তেওঁ বেকাৰ মানে তেওঁ হাই চোৱা ল'ৰা এটা আছে, বাচ্চা ছোৱালী এজনী আছিলে, 15 বছৰ হেণ্ডিকেপ আছিলে, বিচনাত আছিলে, আজি 4 বছৰ হ'ল ঢুকাইছে একদম গোটেইটো বিচনাত, 12 বছৰলৈকে। এতিয়া ল'ৰা এটা আছে, ল'ৰাটো স্কুল যায়, 10 বছৰ হোৱা নাই তাৰ। একচুৱেলি তেখেতসকলে ফেচবুকত আলফালৈ যাম বুলি পোষ্ট কৰিছিলে আৰু আলফা সংক্ৰান্ত কিছুমান পোষ্ট কৰিছিলে, যাৰ কাৰণে আমি কেছ এটা ৰেজিষ্টাৰ কৰিছিলোঁ আৰু সেই কেছ সংক্ৰান্তে আমি পৰহি দিনা নৱ বৰা বুলি এজনক এৰেষ্ট কৰিছিলোঁ, অলৰেডি তেওঁ কোৰ্টলৈ পঠোৱা হৈছে। আৰু যোৱাকালি আমি শিপ্ৰা দত্ত দাস নামৰ মহিলা এগৰাকীও এৰেষ্ট কৰোঁ, তেখেতেও মানে ফেচবুকত এনেকুৱা ধৰণৰ পোষ্ট কৰিছিলে আলফালৈ যাম। তেখেতৰ ঘৰ নহয়, শিপ্ৰা দত্ত আমাৰ নগাঁও তেখেত গুৱাহাটীৰ পৰা যোৱাকালি আমি এটা কৰিছিলোঁ। দুয়োগৰাকীকে আলফা সংক্ৰান্তীয় বা আলফাত যাম বুলি তেনেকুৱা ধৰণৰ পোষ্ট কৰিছিলে।